হেপ হলী এভৰি ওৱান আৰম্ভ কৰো আজি ক্লাছ আৰু আশা কৰো চবৰে হোলী ভালে ভালে গৈ আছে আজি হোলী খেলা বতৰত নাই ন সেইকাৰণে ভাবো ক্লাছে কৰি লওঁ আহ বিৰাট বৰষুণ কালিত ধুমুহা বতাহও দিছিলে ধুমুহা বতাহ মানে পানীয়ে সোমাই গৈছে ইমানেই বৰষুণ দিছে উপায় নাই ন এতিয়া বৰষুণ বৰষুণ দি থকা বাবে আমি ওলাবও পাৰ নাই আৰু তাৰ লগতে আজি আমাৰ ষ্টেট হলিডে ডিক্লেয়াৰ কৰিছে চ' আমি যাব নোৱাৰিলো অফিচত সেইকাৰণে আজি আমি ঘৰৰ পৰা ক্লাছ কৰা অকে মই একচুৱেলি চাই আছিলো যে ছাৰৰ ক্লাছ কমপ্লিট হৈছিলে নাই সেইকাৰণে লাইভ অহা নাছিলো ৰখি আছিলো ছাৰৰ ক্লাছ চলি থকাৰ বাবে তেছ আৰম্ভ কৰো ক্লাছ ময়ো অলপ শ্বেয়াৰ কৰি দিছো আপোনালোকেও শ্বেয়াৰ কৰিব ৰাধে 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 যোনে কৈ আছে য়েছ খুব চবৰে হোলী ভালে ভালে গৈ আছে কিন্তু আজি হোলিতো আমাক ধকা দি দিলে ন গুড মৰ্ণিং গুড মৰ্ণিং এভৰি ওৱান মই আৰম্ভ কৰোঁ ক্লাছ অলপ ষ্টুডেণ্ট জইন হ'ব কাৰণে টাইম দিছোঁ কাৰণ ছাৰৰ ক্লাছ চলাৰ কাৰণে মই জইন কৰিবৰ কাৰণে অলপ টাইম লাগিলে ৰাইট চ' য়েছ য়েছ আৰম্ভ কৰি আছো ইন ফিউ মিনিট আজি মোৰ টপ থাৰ্টি কুৱেশ্যনছ হয় থাৰ্টি স্পেচিয়েল আৰু মেক্সিমাম আচাম হিষ্ট্ৰীৰ কুৱেশ্যন আৰু আচাম লিটাৰেচাৰ আৰু আচাম আৰ্ট এণ্ড কালচাৰ কুৱেশ্যন ম'ষ্টলি চবে জানিবই আজিৰ মানে কুৱেশ্যনছবোৰ কাৰণ আমি আছাম মানে জি কে বুলি ক'লে সকলোৱে পঢ়ি থাকে বাট এটা ৰিভিজন হৈ যাব আজি হোলী বতৰত ৰাইট হেপী হোলী হেপী হোলী মোৰ খবৰ ভাল পাচা খবৰ কেনেকুৱা কৈ দিব মোৰ ঘৰ চেচ বুলে আচ্ছা কি বৰ বড়ো উটাই লৈ গ'ল নেকি বাৰু যিয়ে নহওক মই ক্লাছটো ষ্টাৰ্ট কৰি দিওঁ কুৱেশ্যন ফাৰ্ষ্ট কুৱেশ্যনটো চাই লওক নৰকাসুৰৰ ভগত নে বনসুৰ বহুত ইম্পৰ্টেণ্ট হয় কুৱেশ্যন খিনি কাৰণ আমাৰ আছাম হিষ্ট্ৰীৰ যোনবোৰ মানে কুৱেশ্যন হয় মষ্টলী আমি খুব পাহৰি যোৱাৰ চান্সেছ থাকে ন বা পাহৰিয়ে যাওঁ লিপষ্টিক লগত কাম কৰি আছিলোৰে হঠাৎ মই দেখিলোঁ এঘাৰটা বাজি গ'ল মানে ব্ৰেকফাষ্ট কৰিছিলো আজি ইমান মজা মজা বতৰ ন চব শুই আছে মই শুই আছিলো বাৰু হাণ্ড্ৰেড ইয়াৰ পৰা কুচি কি হলি আচ্ছা মেম এছিয়ান পেইণ্টৰ ৰং কেনেকৈ যাব থিনাৰ লগাই লগাই ছাল পৰি গৈছে বাপৰে বাপে কোনে খেলিব দিছে ইমান একদম ভয়ানক ৰং দি পেলাই হয় মানে আমি খেল খেলক ইমান বেছি নহয় নামটো দেখিলে পিকচাৰখন মই চিম্পলাইজো কৰিছো যোনে যোনে এই ষ্টৰিবোৰ পঢ়িছে নিশ্চয় গম পাইছে যে মই কিহৰ বিষয়ে কৈ আছো শোণিতপুৰ কোন কোনটো ৰজাৰ কেপিটেল আছিল শোণিতপুৰ ৰজা কেপিটেল অফ উইচ কিং বোকা খেলিবা আৰু বি কেজি কুৱেশ্যন চাৰ্টি আছে মই জলদি জল্ডিয়ে যাম বাৰু এনচাৰ কওক জল্দি জল্দি কাৰ আছিলে শোণিতপুৰ শোণিতপুৰ কেপিটেল আছিলে বান ৰজাৰ বা আমি বনাৰজা বুলিও কওঁ ইংলিছত বনাৰজা বুলি লিখো বা বান ৰজা বুলি কয় নেক্সট কুৱেশ্যন আছে বান ৰজা মই যিহেতু বান ৰজাৰ কুৱেশ্যন দিলোঁৱেই ত' তাৰে ভিতৰে তাৰে কাৰণে আৰু এটা কুৱেশ্যন দি দিলোঁ যে বান ৰজাৰ জীয়ৰী উষা ৰাধা ৰুক্মিনী নে শ্ৰীময়া কি হয় এন্সাৰ স্পীডত গৈছোতো মই এন্সাৰ দিব লাগিব নালাগে স্পীডত নিদিল স্পীডত এন্সাৰ দি দিলে মই স্পীডত গৈ না লাভ নহ'ব নহয় বাৰু এনচাৰ কি হ'ব কোন আছিলে ডটৰ অফ অফুৰা কিং বানা চাক কোনে বিয়া বিয়া কৰাইছিলে আৰু আহ কাৰ মানে জীয়ৰী আছিলে নিশ্চয় গম পাইছে আৰু ইয়াতে কৈ দিছো যে বহুতে সুধি আছিলে আদাপেডিয়া বা ডেইলি কাৰেণ্ট এফেয়াৰ্ছৰ মানে একেলগে থকা কিতাপৰ কথা আমাৰ ষ্ট'ৰত অলৰেডি আহি গৈছে ইংলিছৰ আছে ইয়াতে য'ত পাব সাতখন ই বুকচ আদাপেডিয়া ছয় মাহৰ কাৰেণ্ট এফেয়াৰ্ছ নেচনেল আৰু আছাম আদা পেডিয়া ৰিজনেল আৰু ইণ্টাৰনেশ্যনেল পাব ইয়াতে ষ্টেট স্পেচিফিক হয় আৰু ইণ্ডিয়ান জিঅগ্ৰাফী ইয়াতে কিমান কেইখন আমাৰ ই বুকছ দিয়া আছে মেনচন কৰা আছে চাই ল'ব কাৰণ এইবোৰ মানে পঢ়ি থাকিলে এটা আইডিয়া পাব যে কাৰেণ্ট এফেয়াৰ্চবোৰ কেনেকুৱা ধৰণৰ আহে অনিৰুদ্ধেড অনিৰুদ্ধাৰ নেচু পাৱাৰ ত' আগতে আগতে আমাৰ কি হয় যে এই চুপাৰ নেচুৰেল পাৱাৰ বা আমাৰ ক নহ একদম গায়ব কৰি দিয়া পাৱাৰ বহুত আছিলে ত' এতিয়া কওক যে কোনে অনিৰুদ্ধক

অনিৰুদ্ধ তেওঁৰ গ্ৰেঞ্চ আছিলে নেক্সট আৰু যোনে বুকছৰ কথা সুধি আছিলে মই বুকছৰ কথা ইয়াতে মেনচন কৰি দিছোঁ ইয়াতে আমাৰ অবিজিত চাৰৰ মেথছ আমাৰ ৰিজনিঙৰ বুক ৰিজনিং বুলি নহয় এইটো এ ডি আৰ ডি বুকেইটৰ কথা কৈছে ইয়াতে আমাৰ আছাম জি কে বুক আৰু আমাৰ অবিজিত চাৰৰ মেথছ বুক আৰু আছাম জিকেৰ বুক এজ এ কিটু উপায় চ' এইবোৰ আমাৰ ষ্ট'ৰত এভেইলেবল হৈ গৈছে ল'বৰ কাৰণে ক'ড ইউজ কৰিব ৱাই ছেভেন ছেভেন ওৱান এছ এনে কওক উশাহ অসুৰৰ অসুৰ কিং মানে বনৰ দত্তই আছিলে আৰু প্ৰিন্স অনিৰুদ্ধেট মেৰেজ হৈছিলে তাক আমি কি বুলি কওঁ চাৰি বাৰী মেলিং চাকলাং নে গন্দৰৱ একদম মই আমাৰ আচাম হিষ্ট্ৰি বুলি নহয় পুৰা হিষ্ট্ৰীৰ কুৱেশ্যনে দিছো যোনবোৰ একদম পুৰণি কুৱেশ্যন হয় ন কোনে কৈছে লিপষ্টিক নলগালে বোলে বেয়া লাগে একো নহয় দিয়ক এনেকৈ চাই লওক টেম্পল ইজ বিলিভ টু বিল্ড বাই এই মন্দিৰটো কোনে বনাইছিলে নাগ শংকৰ মন্দিৰ কোনে বনাব বনাইছে বুলি বিশ্বাস কৰে ভাস্কৰ বৰ্মন পুষ্য বৰ্মন কৰো কৰো বৰ্মন নে নৰশংকৰ কি হয় বাটাৰ কি কলে বৰ উঠিছেহে ষ্টাইল কৰিব একেলি টাইম নাপাওঁ খালি অফিচ গলে লিপষ্টিক অলপ লগাই যাওঁ আৰু লগোৱা পিছতে ষ্টুডেণ্ট বিলাকে ক'তো মেকআপ কৰিব টাইম পাওঁ বাৰু এনচাৰ কি হয় এইটো কোনে বনোৱা বনোৱা বুলি বিশ্বাস কৰো আমি নাগ শংকৰ মন্দিৰটো

অকে চ' য়েছ হোৱাট ইজ দৰেক্ট হয় তিনিচুকীয়া হয় এইটো সকলোৱে গমেই পাই চাগে যে হা কোনোবা কাৰো ঘৰ ঘৰো হয় তাতে তিনিচুকীয়াৰ আগতে আমি বেংমৰা বুলি কৈছিলোঁ নেক্সট কুৱেশ্যন আমাৰ এইবোৰ টেষ্ট চিৰিজ হয় টেষ্ট চিৰিজবোৰ ল'ব কাৰণে ক'ত ইউজ কৰিব ৱাই ছেভেন ছেভেন ওৱান এছ টেষ্ট চিৰিজবোৰ একদম আমাৰ মিনিমাম প্ৰাইচত হয় বিৰাট ইম্পৰ্টেণ্ট হয় নিজকে টেষ্ট কৰিবৰ কাৰণে কাৰণ মোক টেষ্টবোৰ দিলেহে গম পায় যে আমাৰ প্ৰিপেৰেচন কিমান ভাল চলি আছে নেক্সট হুইচ পিপল ৱাৰ দা আৰ্লিয়েট ইনহেবিটেঞ্চ অফ আছাম আমাৰ অসমত চবতকে পুৰণি লোকসকল কোন হয় মানে প্ৰাচীনতম বাসিন্দা বুলিও কয় খাচী জয়ন্তীয়া বড়ো নে আহোম কোন মই পঢ়া হলিৰ কাৰণে এনেতো মই আনো কুৱেশ্যন বা একেলগে মই গোটেইখিনি কুৱেশ্যন লৈ আনো চাইন্সৰ কুৱেশ্যন কিয় সুধিলে বিপা চাই এইবাৰ চাইন্সৰ কুৱেশ্যন বহুত দিছে কিন্তু এ পি এছ চি মোৰ সদায় কৈ দিয়ে কলো বড়ো হয় জানো মই আৰ্লিয়েষ্ট ইনহেবিটেঞ্চ অফ আছাম বুলি কৈছো এনচাৰ দিয়া নাই কিন্তু ভুলকেই দিছে বৰ নহয় অসমত আহিছে তেওঁলোক খাচী হয় মই অলপ জলদি যাওঁ কুৱেশ্যন বহুত আছে নাম্বাৰাগৰ ইজ ফাউণ্ডাগ চৰিত্ৰটো আমি কোনখন কাহিনীত পাওঁ আইমতি উষা বেহুলা নে সাৱিত্ৰী এইবোৰ এ পি এছ চিৰ বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যোনে নেক্সট আমাৰ এ পি এছ দিবৰ কাৰণে বিচাৰিছে তেওঁলোকৰ কাৰণেও বিৰাট ইম্পৰ্টেণ্ট আৰু ষ্টেট এক্সাম যিকোনো হওক একজামৰ কাৰণে এইবোৰ একদম ইম্পৰ্টেণ্ট কুৱেশ্যন হয় কি হ'ব এন্সাৰ আগতো খাচী আছিলে য়েছ আমাৰ এডিয়াৰ এই ভিডিঅ' কোৰ্চো এতিয়া এভেইলেবল হয় ইয়াতে টুৱেণ্টি ছেকেণ্ড মাৰ্চৰ পৰা আমাৰ ষ্টাৰ্ট হৈ গৈছে এডিয়াৰ ভিডিঅ' কৰ্চ জইন কৰিব পাৰে কাৰণ কিছুমান আছে একদম টাইম নাপায় তেওঁলোকৰ কাৰণে সেই ভিডিঅ' কোৰ্চবোৰ বিৰাটেই ইম্পৰ্টেণ্ট হ'ব কাৰেক্ট এনচাৰ বেহুলা এইখন বেহুলা নামৰ যোনখন আমাৰ টেইল হয় তাতে চান সদাগৰ কেৰেক্টাৰটো পোৱা গৈছিলে অসমক আমি পুৰণা দিনত কি বুলি গম পাইছিলো ভংগা কামৰূপা আংগা নে বৈশালী কি হয় আনচ বেহুলা লক্ষীন্দৰ কোনে যোনে কৈ আছে এক্সপ্লেনেশ্যনবোৰ পিজি টেটৰ ক্লাছ নহয় নেকি পিজি টেটৰ ক্লাছবোৰ আমাৰ এনেইতো মানে পেইডবোৰ কমপ্লিট হৈছে এতিয়া যদি পিজি টেটৰ ক্লাছ লাগে ইন কেচ তেনেহ'লে আমি আনিব পাৰোঁ টাইম আছে ফৰ টেট চ' য়েছ ভিডিঅ' কৰ্চ মানে ৰেকৰ্ড য়েছ ৰেকৰ্ডিং চলিব চ' য়েছ ভিডিঅ' কোৰ্চৰ বিষয়ে সুধিব মোৰ টেলিগ্ৰাম চেনেল সুধিব পাৰে যে ভিডিঅ' কোৰ্চবোৰ কেনেকুৱা হয় আমি তেনেকে অলপ ডিটেইলছ দি দিম য়েছ কাৰেক এনচাৰ্কা নেক্সট চেং ভিজিটেড আছাম ইন দ্য ইয়াৰ হিউং কোনটো ইয়াৰ আছাম ভিজিট কৰিছিলে কি হয় কাৰেক কেঞ্চাৰ জলদি কৰক ফেঞ্চি যাবচি নাচিব যাব বাপৰে বাপ ফেঞ্চিত বোকা দি ন কাৰেক এনচাৰ ইয়াতে নহয় ৰেইন ঠিকেই আছে ভাস্কৰ বৰ্মনে হয় কিন্তু ইয়াৰ ইজ ছিক্স ফৰ্টি এ ডি হয় হয় বহুত মানে টুপি যোনটো আছিলে টুপিটোৰ লগত কিবা আসন টাইপো এখন আছিলে দেখিবলৈ ঠিক এনেকুৱাই হয় হিউংৰ কেৰেক্টাৰ যোনটো আছিলে আনচাৰ কি হব ব্লেক এণ্ড হোৱাইট লাগিছে ব্লেক এণ্ড হোৱাইটে লাগিব কাৰণ এতিয়া ষ্টুডিঅ'ত নাই না আমি

ভাস্কৰ বৰ্মনে একচেপ্ট কৰিছে যোনে মানে চৰ্দি তৰ্দি লগাৰ পৰা বচাই চ' সেই গিফ্টটোৰ নাম কি আছিলে কুৱেশ্যন থাৰ্টি হয় ন থাৰ্টি বাই থাৰ্টি কৈছে তেনেহ'লে অভিয়াছলি থাৰ্টি কুৱেশ্যন থাকিব এতিয়া যাই লাভ নাই থাৰ্টি কুৱেশ্যন আছে থাৰ্টি কুৱেশ্যনে কোনে কিমান স্কৰ কৰিছে এটা এণ্ড কৰি দিব য়েছ কাৰেক্ট এনচাৰ হ'লি হয় হ'লি হয় হ'লি নেক্সট বহুত বাৰ আহিছে ষ্টেট এক্সামত হওক বা এ পি এছ চিত হওক তই আনচাৰ কি হব হায়ুংথাল কপাৰ প্লেট কোনে প্ৰথমবাৰৰ বাবে উলিয়াইছিলে মহেন্দ্ৰ বৰ্মন হৰ্জৰ বৰ্মন ফুটি বৰ্মন নে ভাস্কৰ বৰ্মন কি হ'ব আনচাৰ

ইছু কৰিছিল নামটো অলপমান ৰঘুদেৱ কাৰ্বচি চিলাৰায় হাৰিয়া মণ্ডল নে নৰনাৰায়ণ কাৰ আছিলে এদিন বেটছত চিলেবাছ কভাৰ কৰা হ'বনে ছ কভাৰ কৰা হ'ব এলং উইথ দে বুকছো পাই আছে আৰু আমাৰ এতিয়ালৈকে তেনেকুৱা একো বেটছ নাছিলে য'ত হাৰ্ড কপি বুকছ দিয়া হৈছিলে এতিয়া এই বেটছটোত মহা চানগ্ৰাম বেটছত এলং উইথ কৰ্চ পাব ইয়াতে মানে হাৰ্ড কপি দুখন কিতাপৰ তাৰ লগতে কাৰেণ্ট এফেয়াৰ্ছ পাব ই বুকচ আৰু বহুত কিছুমান এনেকুৱা এনেকুৱা বস্তু পাব তাৰে কেঞ্চ গমে পাইছে ইয়াতে আঁকিয়ে দিয়া আছে ন চিলাৰাই গ্ৰেট চিলাৰাইৰ পুত্ৰ হয় ৰঘুদেৱন মাধৱ টেম্পুল এট হাজো কেনেবা আহে যে এই আমাৰ মাধৱ মন্দিৰ যোনটো আছে হাজোৰ কোনটো মন্দিৰৰ ওপৰত আছে সেইটো আহে এতিয়া কওক যে কোনে ক এবাৰ বনাইছিলে মাধৱ টেম্পুলটো হাজোৰ ৰঘুদেৱ নৰনাৰায়ণ লক্ষ্মী নাৰায়ণ নে পৰক্ষ নাৰায়ণ যোৱা এ পি এছ চিত আহিছিলে এইটো কুৱেশ্যন কি হ'ব এনচাৰ মাধৱ টেম্পল টু হাজোৰ বাই ৰঘুদেৱ চবেই কৈছে চাগে হয় হয় দে ধ্ৰুৱজনে ঠিকে কৈছে আজিৰ দিনটোত যোনে ক্লাছ কৰি আছে তেওঁলোক একদম বহুত মজা হয় ন দৰং দেশখন কোনে প্ৰথম আহ পৰিচালিত কৰিছিলে বৰফুকন দৰংগী ৰাজা চলাল গোহাঁই নে শদিয়া খোৱা গোহাঁই কি হব আনচাৰ কোনে দৰং দেশখন প্ৰথম গৱন কৰিছিলে হোৱাট ইজ আনচাৰ আগত হৈ গল আগতে ৰঘুদেৱ আছিলে এইবাৰ এইবাৰ আনচাৰ ক'তো হব হয় মণিকূট হিলত আছে ন আমাৰ মাধৱদেৱ দৰংগী ৰাজা হয় নামটোত গমেই পাইছে দৰং দেশ দৰংগী ৰজা চ' তেওঁ প্ৰথম গভৰ্ণ কৰিছিলে হয় নামটোতে দিয়া হৈছে নেক্সট দ্য অল্ডেষ্ট কেন ইনক্ৰিপচন ডিচকভাৰ্ড ইন আছাম বিলং টু হুইটছ ডাইনেষ্টি আমাৰ অসমত আটাইতকৈ পুৰণি কামানৰ শিলালী শিলি বোৰ কোন ৰাজবংশৰ হয় য'ত একদম পুৰণি কেনেল ইনচন কামানৰ শিলালিপি বোৰ তাতে লিখা গৈছিলে মংগলা দেৱী অচ মংগলা দেৱী মঙলদৈ কিং ৰাহুদেৱ ৱাজ অফাৰ টু কিং মোনাৰ্ক এই ইয়াতে গৈছো এই জেগাটোত য'ত মানে ঘৰখন আছে এতিয়া মোৰ ইনচৰ কোনোবা হয় চেছ আহ আগতে আমি ভাবো ন ঘৰ বিলাক বিৰাট ডাঙৰ ডাঙৰ হয় তেনেকুৱা নহয় ইউনিক হয় ইউনিক হয় বাট ইমান ডাঙৰ ডাঙৰ নহয় আজিকালি আমাৰ ফিল্ডিংঘৰ বনোৱা আৰম্ভ কৰিছো বাট আগতে এনেকুৱা নাছিলে চনচাৰ কব শিৱসিংহৰ ৰুদ্ৰসিংহৰ প্ৰতাপ সিংহ নে ৰাণী ফুলেশ্বৰীকাৰ হয় চিকেনৰ লগত কোলাও বনাব লাগিব ন তেতিয়াহে মিলিব কি মজা বতৰ প্ৰতাপ সিংহ হয় তেওঁলোকে মংগলাদেক যাক আমি আহোম কিংডমক আমাৰ আহোম ৰাজ্যক কেতিয়া আক্ৰমণ কৰিছিলে ফৰ্টিন নে ফিফটিন দিয়ক আকৌ বৰষুণ একজাক দিবই এই মাত্ৰ ক্লিয়াৰ স্কাই হৈছিলে আকৌ কলা হৈ গলাৰ হয় ফিফটিনত পোন্ধৰ চনত মোগলে প্ৰথমবাৰৰ বাবে আহোম কিং এটেক কৰিছিলে চবে কৈছে চাগে ডি হয় কাৰেক্ট এন্সাৰ ষোল্লশ পোন্ধৰ চন য়েছ বেটেল অফ ভৰালী এইজনে কৈছে চাওক কোৱাণ্টম মাইণ্ডে কৈছে দেই কোৱাণ্টম ৱৰ্ল্ডে কৈছে নেক্সট নেম দা প্লেচ ৱেড দাষ্ট বিহাইণ্ড বিটুইন আহোম এণ্ড মোগল কোনটো জেগা হয় প্ৰথম আহোম আৰু মোগলৰ মানে যুদ্ধ হৈছিলে ইটাখলি ভৰালি শৰাইঘাট নে জগীগোপা এই জাষ্ট কৈছিলে তাৰে ওপৰতে মই কুৱেশ্যন দি দিছো কিয় বা এনচাৰ বিপাচা ভয় লাগিছে নেকি এন্সাৰ ভুল হ'ল এই কৈছিলে কোন আছিলে কীৰ্তি চন্দ্ৰ পূৰ্ণানন্দ মমাই তামোলী নাছিল বৰভুকন মই হিন্দী দিছো দেই ঋচি মেমৰ ক্লাছ নাই ঋচি মেম আজি লিভত আছে ঋচি মেম তাৰপিছত আমাৰ গৌতম ছাৰ লিভত আছে হলি হয় যে ইয়াতে মানে যি ধৰক প্ৰাইজ ডিষ্ট্ৰিবিউচন হওক বা এনেকুৱা ধৰণৰ যেতিয়া মানে কিছুমান অকেজন হয় ত' এনেকে বহি লয় ৰজাজন আৰু তাক আমি পাইক চিষ্টেম বুলি কওঁ কোনে প্ৰথম আৰম্ভ কৰিছিল ৰুদ্ৰ সিংহ ৰাজেশ্বৰ সিঙ মই কালি হোলী খেলিছিলো নাদিম আজি খেলা নাই আজি বতৰটো ইমান বেয়া কৰিছে যোৱাকালি হোলী খেলিলো যোৱাকালি হোলী খেলাৰ কাৰণে একো টেষ্টি খানা খাব নোৱাৰিলো আজি ঘৰত বঢ়িয়াকে পুৰা টেষ্টি খানা বনাম আজি ঘৰতে থাকিম কোনে মুৰং ফেষ্টিভেল প্ৰথম আৰম্ভ কৰিছিলে মানে কাৰ হয় মৰুং ফেষ্টিভেলটো আপাতানী পিপলৰ হয় মানে আপাটানী লোকসকলৰ হয় আহোমৰ হয় কাৰ বি পিপল নেট নাৰ মুম্বাই নাই আৰু এইবাৰ মৰুং ফেষ্টিভেল বিৰাট বিখ্যাত হয় তেওঁলোকৰ বৰষুণ দি আছে হয় নাতিম সেইটো কাৰণে কিনো ওলাই যাব ন ৰেইনাই যাব ফ্ৰীতে আৰু আৰু ওপৰতে মানে আমাৰ কি হৈছে যে ৱেডাৰ বেয়া কাৰণে সবে বৰষুণত ভিজিছে চবৰে গা বেয়া হৈ গৈছে ন অ তাই আকৌ পৰ খাই কোনটো কৌশিক মানে উইচ কৰিছে হয় এই ফেষ্টিভেলটো আপাটানী লোকসকলৰ হয় মৰুম ফেষ্টিভেলটো তেওঁলোকৰ ডাঙৰ উৎসৱ হয় আপাটানী টাইপ অৰুণাচল প্ৰদেশৰ হয় মই ক'ব ক'ব ওলাইছিলে পাহৰি গৈছিলো ত' এতিয়া কওক নেক্সট কুৱেশ্যন দা নভেল অভিযাত্ৰী ইজ বেচ অন লাইফ এণ্ড অফ হয় নলিনীবালা দেৱী আইডেপ্ৰভা হেণ্ডিকেবাৰে ইজি কুৱেশ্যন হয় অভিযাত্ৰীৰ যোনখন নভেল হয় দেট ইজ অন্য লাইফ এণ্ড ডেট অফ চন্দ্ৰপ্ৰভা শইকীয়ানী তেওঁৰ ওপৰত হয় এই নভেলখন নেক্সট আহিব পাৰে কেতিয়াবা ক'ব যে অল ইণ্ডিয়া ৰেডিঅ'ত জীৱনৰ বাট কোনটো হ'ব আমাৰ নামবোৰ কিয় নলয় যোনকেইটা কৈ আছে কিমান নাম কম এটা নাম দিলে থাৰ্টি ফাইভ ঊনৈছশ পত্ৰিশ চনত নেক্সট কৈছা ফাৰ্ষ্ট আচামিছ ৰাইটাৰ টু বি এৱাৰ্ডেড আহ উইথ এ চাহিত একাডেমী এৱাৰ্ড চাহিত্য একাডেমী এৱাৰ্ড পোৱা প্ৰথম আমাৰ কোনখন কোন হয় আছামিছ ৰাইটাৰ পৰ্মনাথ গোহাঁই বৰুৱা যতীৰ্দনাথ দুৱৰা অম্বিকাগিৰি ৰায় চৌধ্ৰী নে নৱকান্ত বৰুৱা কি হব আনিছ মোৰ ইনলছৰ ঘৰ গুৱাহাটীতে হয় নিজৰ ঘৰৰ পৰা বেছি দূৰ নহয় বাৰু ট্ৰেইন লাইনডাল ওচৰতে হয় এইটো এনচাৰ আমাৰ ইয়াতে ট্ৰেইনৰ সদায় মই পাই থাকো দৱাৰ্ড জিকিছিলে অসমীয়া হয় বৰ্ণফুলৰ কাৰণে জিকিছিলে আৰু ইয়াৰ আছিলে নাইনটিন ফিফটি ফাইভ লাষ্ট কুৱেশ্যন আজিৰ কোন কোনটো জেগা হয় অসমৰ য'ত গুৰুদ্বাৰা শ্ৰী গুৰু টেগ বাহাদুৰ চাহিব আছে কি হয় এনচাৰ মোক সুধিছিল টেটৰ ক্লাছ মই মাজে মাজে আনিম দিয়ক টেটৰ ন বহুত দিন আনাও নাই কোৱাৰ বাবে মই ভালেই হ'ল কাৰণ ভাবি আছিলো যে মই নেক্সট ধৰক স্পেচিয়েল ক্লাছ কি আনিম টেটৰ এটা স্পেচিয়েল পেডাগজি ক্লাছ লৈ আনিম কাৰণ বহুতে সুধি আছিলে টেটৰ বিষয়ে আৰু যোনবোৰে পি এড এণ্ট্ৰেঞ্চ দিব বিচাৰি আছে তেওঁলোকৰ বাবে বহুত বেনিফিচিয়েল হ'ব ক্লাছটো আনিম মই চোন লৈ আনিম আমাৰ কালিৰ পৰাটো অফিচ খুলিবই মই এই সপ্তাহৰ ভিতৰত এটা টেট স্পেচিয়েল ক্লাছ লৈ আনিম চ' লাষ্ট কুৱেশ্যন হয় মোৰ বাৰ্থ প্লেচ আছিলে ধুবুৰী চ' কাৰেক্ট এনচাৰ হয় ধুবুৰী য'ত শ্ৰীগুৰু টেগ বাহাদুৰ চাহিব মানে গুৰুদ্বাৰাটো আছে আৰু এইটো কুৱেশ্যন আহিছিলে আমাৰ আমাৰ এ পি এছ চিত ত' আজি ইয়াতে আছিলে মোৰ কম্পিউটাৰ যিহেতু হোলী হয় তাতে ছেল চলি আছে ইয়াতে আমাৰ এডিআ্ৰাম বেটছত ছেল তাৰ লগতে টু এক্স ভেলিডিটি পাই আছে মানে ওৱান প্লাছ ওৱান ইয়াৰ টু ইয়াৰ্চিন নাইনত দি আছে আৰু আমাৰ অমৃত চাৰৰ গ্ৰেট ফ'ৰ মানে মেথছৰ বেটছ হয় সেইটোতো আমাৰ অফাৰ চলি আছে টু এক্স ভেলিডিটি অৰ্জুন বেটজোনে সুধি আছিলে এ পি এছ চিৰ বিষয়ে তাতে চলি আছে চিল আৰু কিছুমান আছে যোনে একেলগে গোটেইবোৰ বেচ ল'ব বিচাৰে এছাম মহাপেক সেইটো ল'ব পাৰে য'ত আমাৰ গোটেইবোৰ একজাম পাব এটা মানে বেচতে এই বেচত জইন কৰিব পাৰে ফোন ইউজ কৰক ৱাই ডাবল ছেভেন ওৱান আৰু পাওক আৰু ডিচকাউণ্ট ইন অল দিছ বেচত থেংক ইউ চ' মাছ ফৰ কানেক্টিং আৰু লগ পাইছো কালি ইলেভেন ই এম লাইভ টেক কেয়াৰ ষ্টুডেণ্ট এণ্ড হেপি হলি